মই যোৱাকালি দেখা পাইছোঁ যে আমাৰ সোণৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই তেখেতে ফেচবুকত এটা পোষ্ট দিছে যে মই সাম্প্ৰদায়িক কাম কৰিছোঁ বা গেৰুৱাকৰণ কৰিছোঁ, তেনেকুৱা বহু মন্তব্য দিছে। আৰু সেই মন্তব্যৰ পিছত তাৰ ওপৰত ভিত্তি কৰি মোক ভাবুকিও দিছে, বহুতে মোক প্ৰাণনাশৰ ভাবুকি দিছে, সামাজিকভাৱে মোক অপদস্থ কৰাৰ কথা কৈছে। যি নহওক, মই এটা কথাই ক'ব বিচাৰিছোঁ যে আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয় 1959 এষ্টাব্লিছ হৈছে আৰু এষ্টাব্লিছ হোৱা বৰ্ষৰ পৰা এতিয়ালৈকে সকলো ছাত্ৰ ছাত্ৰীয়ে মহাবিদ্যালয়ৰ নিৰ্দিষ্ট যি কোডৰ ড্ৰেছ আছে সেই ড্ৰেছ পৰিধান কৰি আহিছে, ইউনিফৰ্ম সকলোৱে পৰিধান কৰে। মহাবিদ্যালয়ত প্ৰায় 3000 ছাত্ৰ ছাত্ৰী আছে আৰু সেই 3000 ছাত্ৰ ছাত্ৰীৰ ভিতৰত সকলো ছাত্ৰ ছাত্ৰীয়ে কোনো প্ৰশ্ন নকৰাকৈ ইয়াত ইউনিফৰ্ম পৰিধান কৰি পেলাই আহে। গতিকে এই মহাবিদ্যালয়ত কোনো ধৰণৰ ধৰ্মীয় কথা ইয়াত আহি পৰা নাছিলে, প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হৈছে কি যে মহাবিদ্যালয়ত 3000 ছাত্ৰ ছাত্ৰীৰ ভিতৰত প্ৰায় 20% ছাত্ৰ ছাত্ৰী আমাৰ ইছলাম ধৰ্মৰ। ইছলাম ধৰ্মৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰায় 600 ছাত্ৰ ছাত্ৰীৰ ভিতৰত এগৰাকী ছাত্ৰীক বাদ দি সকলো ছাত্ৰ ছাত্ৰীয়ে কিন্তু ইউনিফৰ্ম পৰিধান কৰে। আৰু সেইগৰাকী ছাত্ৰী হৈছে আচলতে ধিঙৰ বিধায়ক। মই গম পোৱা মতে পিছত যে ধিঙৰ বিধায়ক আমিনুল ইছলামৰ জীয়ৰী হয় তেখেত আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰী। নমস্কাৰ, মোৰ নাম আছাদুদ্দিন তালুকদাৰ, মই আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সহকাৰী সাধাৰণ সম্পাদক। কিয়নো মই এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ প্ৰিন্সিপাল ছাৰে যিটো ইউনিফৰ্মৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছে সেইটো আমি ছাত্ৰ একতা সভাৰ হৈ সকলোৱে আমি এইটো মানে ছাপোৰ্ট কৰোঁ। ছাৰে যিখিনি কৰিছে সেইখিনি আমাৰ ভালৰ কাৰণে কৰিছে, যিটো এটা সামাজিক অনুষ্ঠানত এটা ইউনিফৰ্ম হ'ব লাগে, আমি সকলোৱে এটা পোচাক পৰিধান কৰি আহিব লাগে। আমাৰ যদি বেলেগ বেলেগ পোচাক হয় তেনেহ'লে আমাৰ মাজত ধৰ্মৰ ভিত্তিকে যদি হৈ যাব আৰু এইটো আমি কেতিয়াও হ'বলৈ নিদিওঁ। চাওক, তেওঁ এজন মুছলমান সাম্প্ৰদায়িক ব্যক্তি, তেওঁ সাম্প্ৰদায়িকতাবাদৰ বীজ ৰোপণ কৰিব বিচাৰিছে আমাৰ আনন্দৰাম ঢেকিয়াল ফুকনত। আৰু আমি এইটো ছাত্ৰ একতা সভাৰ সকলোৱে আমি এইটো ধিক্কাৰ দিছোঁ যে তেওঁ বাহিৰৰ পৰা আমাৰ ভিতৰত সাম্প্ৰদায়িকতাবাদৰ বীজ ৰোপণ নকৰে। আমি ছাত্ৰসকল একতা এক হৈ আছোঁ আৰু আমি এক হৈ থাকিম। মই এখন মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ একতা সভাৰ উপসভাপতি, এলুমিনি এছ'চিয়েশ্যনৰ মই প্ৰাক্তন উপসভাপতি। কিন্তু ঘটনাটো হৈছে গেৰুৱাকৰণ কৰিছে, কোনোবাই ৰঙা কৰিছে, হালধীয়া কৰিছে, সেইটো ডাঙৰ কথা নহয়। ঘটনাটো হৈছে যে এই মহাবিদ্যালয় চৌহদত প্ৰৱেশ কৰাৰ লগে লগে ধনী দুখীয়া হিন্দু মুছলমান খ্ৰীষ্টান সকলো বাদ দি পেলাই ইয়াত ছাত্ৰ ছাত্ৰীসকল ছাত্ৰ হৈ আহে। ইয়াতে ধৰ্মৰ সকলো ধৰ্মৰ উদ্ধত থাকি তেওঁলোকে ইয়াত ছাত্ৰ হৈ আহে আৰু সকলো ছাত্ৰ ছাত্ৰীয়ে ইউনিফৰ্ম পৰিধান কৰি অহাটো বাধ্যতামূলক, কাৰণ সকলোৱে সমভাৱে সমান একেলগে বহিব লাগিব, একেলগে পঢ়িব লাগিব। কি ধিঙৰ বিধায়ক আমিনুল ইছলাম, তেখেত AUDF-ৰ বিধায়ক, তেখেতৰ জীয়ৰী, ইয়াতে 600 মুছলিম ছাত্ৰ ছাত্ৰী আছে, 3500 20% আছে। তেখেতৰ জীয়ৰীগৰাকীয়ে ইয়াতে বোৰ্খা পিন্ধি আহিছে, যিটো আচলতে ব্যক্তিগতভাৱে মই জনাত অধ্যক্ষ মহোদয়ে ছাত্ৰীগৰাকীক কোৱা নাই, কিন্তু ৰাজহুৱাভাৱে তেওঁক এটা নটিচ কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলক যে সকলোৱে ইউনিফৰ্ম পিন্ধি অহাটো বাধ্যতামূলক আৰু প্ৰস্পেক্টাছতো সেই কথাটো উল্লেখ আছে। কিন্তু এই গোটেই কথাটো আমিনুল ইছলামে সম্পূৰ্ণ সাম্প্ৰদায়িক ৰূপ দি আজি ছ'চিয়েল মিডিয়াত অধ্যক্ষগৰাকীৰ বিৰুদ্ধে এটা মন্তব্য দিছে। আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ নামত প্ৰতিষ্ঠিত ঐতিহ্যমণ্ডিত এই মহাবিদ্যালয়খনৰ অধ্যক্ষক আক্ৰমণ কৰি যিটো ছ'চিয়েল মিডিয়াত যিটো পোষ্ট দিছে, এই পোষ্টটো আচলতে আজিৰ দিনটোত অসমৰ শৈক্ষিক ক্ষেত্ৰখনৰ বাবে অত্যন্ত দুৰ্ভাগ্যজনক। এই মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ হিচাপে আমি দুখ পাইছোঁ যে মহাবিদ্যালয়কেইখন অন্তত শিক্ষানুষ্ঠানকেইখন ধৰ্মৰ উদ্ধত থাকক। ধৰ্ম অনুষ্ঠানত কি ৰাজনীতি কৰে কৰক, আমাৰ আপত্তি নাই, ৰাজপথত কি ৰাজনীতি কৰে কৰক, কিন্তু শিক্ষা অনুষ্ঠানৰ ভিতৰত আচলতে ৰাজনীতি কৰিব নালাগে। ইয়াত ছাত্ৰ ছাত্ৰীসকলে সকলো ধৰ্মৰ উদ্ধত আহি পেলাই, ইয়াত হিন্দু আহিব নোৱাৰে, ধুতি পিন্ধি দীঘল ফুট লৈ পেলাই হিন্দু ছাত্ৰ অহাটো ইয়াতে নিয়ম নহয়। ঠিক তেনেকৈ মুছলমানো আহিব নোৱাৰিব, খ্ৰীষ্টানো আহিব নোৱাৰিব। একমাত্ৰ আমিনুল ইছলামে মোৰ ধাৰণা তেখেতে ৰাজনৈতিক মুনাফা লাভৰ বাবেই এনেধৰণৰ পোষ্ট দিছে আৰু সেই পোষ্টটোৰ যিসকলে কমেণ্ট দিছে মই অধ্যক্ষগৰাকীক হত্যা কৰিব, তেখেতক ব্যক্তিগত আক্ৰমণ কৰিছে, এইটো আচলতে বৰ দুৰ্ভাগ্যজনক কথা। আৰু অসমৰ প্ৰতিখন মহাবিদ্যালয়ৰ অধ্যক্ষসকলকে আৰম্ভ কৰি শিক্ষাগুৰুসকলক অপমান কৰা হৈছে বুলি মই ভাবোঁ। নমস্কাৰ, মোৰ নাম জেনিফাৰ আহমেদ, মই আনন্দৰাম ঢেকিয়াল মহাভূষণৰ উপসভাপতি। এইটো যিটো আমাৰ মাজত এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে তাত মই ধৰ্মক প্ৰত্যেকটো ধৰ্মক সন্মান কৰোঁ। মই নিজেই এজনী মুছলমান সম্প্ৰদায়ৰ ছোৱালী, কিন্তু এখন শিক্ষানুষ্ঠান, গতিকে ইয়াত মই নিবিচাৰোঁ যে ধৰ্মক লৈ পেলাই মানে ভেদাভেদ সৃষ্টি হওক। প্ৰত্যেকজন ধৰ্মৰ ছাত্ৰ ছাত্ৰী ইয়াত আহে, গতিকে আমি প্ৰত্যেক ধৰ্মকে ছাপৰ্ট কৰিব লাগিব। যদি আমি স্পেচিয়েলি এতিয়া মুছলমানক যদি আমি সিহঁতৰ ড্ৰেছটোত আমি ছাপৰ্ট কৰি দিওঁ, মই নিজেই মুছলমান,
কিন্তু পিছত আকৌ ছাৰে কোৱাৰ নিচিনা হিন্দীও বিচাৰিব, আমি আমাৰ ধৰ্মীয় পৰিধান কৰি আহোঁ, বেলেগ এটা ধৰ্মৰ ক'ব, গতিকে এখন শিক্ষানুষ্ঠান তেতিয়া হৈ নাথাকিব। গতিকে ছাৰে যিটো ডিচিশ্যন লৈছে আমি তাতে ছাপোৰ্ট কৰোঁ, আৰু বাহিৰৰ যিখিনি ব্যক্তিয়ে অভিযোগ কৰি আছে তেওঁলোককো এইটো কথা আমি